ভাৰতীয় সমাজত পৰিয়াল, পৰম্পৰা আৰু সংস্কৃতিৰ নিবিড় সম্পৰ্ক আছে। এটা পৰিয়ালৰ মাজৰ বান্ধোনে সমাজক শক্তিশালী কৰাত সহায় কৰে। পৰিয়ালৰ মাজৰ পাৰম্পৰিক মৰম আৰু সহযোগিতাৰ বাতাবৰণে সমাজখনক সুস্থ ৰূপত থকাত সহায় কৰে। এই মন্তব্যৰে ৰাষ্ট্ৰীয় সেৱিকা সমিতিৰ পৰিয়াল প্ৰবোধন কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আমাৰ পৰিয়াল সুখী পৰিয়াল এই শীৰ্ষৰে আজি মাছখোৱাৰ সাংস্কৃতিক প্ৰকল্পত অনুষ্ঠিত হৈছে ৰাষ্ট্ৰীয় সেৱিকা সমিতিৰ পৰিয়াল প্ৰবোধন কাৰ্যসূচী। এই অনুষ্ঠানত ভাৰতীয় সংস্কৃতিয়ে প্ৰতিটো পৰিয়ালক সংস্কৃতিবান কৰি তোলাৰ এক বিনম্ৰ প্ৰয়াস কৰা হয় আৰু এই প্ৰয়াসৰ অংশ হিচাপে আজিৰ এই বৰ্ণাঢ্য কাৰ্যসূচী। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা অহা বহু পৰিয়ালে অংশ লৈছে এই বৰ্ণাঢ্য অনুষ্ঠানত। ভাৰতীয় সভ্যতা সংস্কৃতিত পৰিয়ালৰ প্ৰমূল্যবোধ আৰু পৰিয়ালৰ ভূমিকা যে অপৰিসীম, তাৰ গুৰুত্ব নৱপ্ৰজন্মক উপলব্ধি কৰোৱাৰ বাবেই এই সমগ্ৰ কাৰ্যসূচী। ৰাষ্ট্ৰীয় সেৱিকা সমিতিৰ সদস্যসকলৰ লগতে অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে অংশগ্ৰহণ কৰিলে কামৰূপ জিলা সাহিত্য সভাৰ সভানেত্ৰী মৃণালিনী দেৱীয়েও। দিনজোৰা কাৰ্যসূচীৰে ৰাষ্ট্ৰীয় সেৱিকা সমিতিয়ে সামাজিক প্ৰমূল্যবোধ আৰু পৰিয়ালৰ নিবিড় সম্পৰ্কৰ সহৃদয়তাৰ কথা অনাগত প্ৰজন্মলৈ বিয়পাই নিয়াৰ প্ৰয়াস কৰিলে ব্যতিক্ৰমী ৰূপত। আমাৰ 5000 বছৰীয়া ভাৰতীয় সভ্যতা সংস্কৃতিয়ে যি শক্তিশালী আধাৰশিলা নিৰ্মাণ কৰি গৈছে মূল্যবোধৰ, সেই আধাৰশিলাক যদি আমি গুৰুত্ব প্ৰদান কৰোঁ, সেই আধাৰশিলাৰ আটাইতকৈ গুৰুত্বপূৰ্ণ দিশবিলাক যদি অনুধাৱন কৰোঁ, নিশ্চিতভাৱে আমি জীৱনৰ সকলো মুহূৰ্ততেই শান্তি আৱিষ্কাৰ কৰিবলৈ সক্ষম হ'ম, এই শান্তিৰ অধিকাৰী হ'বলৈ সক্ষম হ'ম। পাৰ্থ প্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ, গুৱাহাটী।